পুনৰ আহিছোঁ। আচলতে নিউজৰ মাজত ব্যস্ত থাকোঁতে সময় কম পোৱা যায়, আৰু নিউজৰ মাজত আহিয়ে মই এটা ব্লগ বনাবলৈ চেষ্টা কৰিলোঁ। কাৰণ এই ব্লগটো আপোনালোকে ভাল পাব, এইকাৰণে আপোনালোকেও পঢ়ি চাবলৈ মন যাব। যদি আপুনি ইণ্ডিয়া বুক অফ ৰেকৰ্ডছৰ নাম অন্তৰ্ভুক্ত কৰিব খোজে নহয়, তেনেহ'লে আপুনি চেষ্টা কৰিব পাৰে। মই সেইটোৱে দেখাব গৈ আছোঁ, আপোনালোকে শেষলৈকে থাকিব, ভিডিঅ'টো সবিশেষ জানিব পাৰিব। মানে সুদেশ নাথ ভিয়া ওচৰত আছে, তেওঁৱে ইণ্ডিয়া বুক অফ ৰেকৰ্ডছত নাম এইবাৰ অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছে। নমস্কাৰ। আৰু সুদেশ নাথ ভিয়াই যিটো কৰি দেখুৱাব, সেয়া আমি ভিতৰফালে গৈ দেখুৱাই আছোঁ। কোনটো? নমস্কাৰ, মানে কেতিয়াবা এনেকৈ অভ্যাস কৰা আছিলে? কেতিয়াবা অভ্যাস কৰা হৈছিল বুলি ক'লে, আমাৰ 21 চনত যেতিয়া লকডাউন দিছিলে, মই তেতিয়াৰপৰাই ষ্টাৰ্ট কৰিছিলোঁ এইটো কৰিবলৈ। মাত্ৰ 21 দিন চেষ্টা কৰিছিলোঁ, 21 দিন চেষ্টা কৰি মই সফল হৈছিলোঁ। আৰু যদি চেষ্টা কৰিলোহেঁতেন তেতিয়াহ'লে 100ৰ ওপৰ লিখিব পাৰিলোহেঁতেন বুলি ভাবোঁ। মানে মানে চেষ্টা অসাধ্য একো নাই, চেষ্টাৰ অসাধ্য একো নাই। গতিকে বন্ধুসকল, আমি দেৰি কৰোঁ কি, আপোনালোকে চেষ্টা কৰক, এতিয়া লিখি দেখুৱাব তেওঁ, আমি দেখুৱাই আছো 1 মিনিটৰ ভিতৰত। বন্ধুসকল, আমি আৰম্ভ কৰিছোঁ, তেওঁ 84লৈকে লিখিব, 100ৰ পৰা সময়টো লৈ লৈছোঁ। চাই লওক, আপুনি নিজেও ঘড়ীত সময়টো চাই লওক, আচলতে কিমানলৈ লিখিব পাৰিছে। ঠিক আছে, বৰাবৰ 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12 লীনা শইকীয়া বৰা বুলি এগৰাকীয়ে 1, 2, 3, 4লৈকে 100লৈকে গাইছিলে 1 মিনিটৰ ভিতৰত। সেইটো বহুত টান মুখে গাবলৈ 1 মিনিটত। আৰু ইতিমধ্যে আমাৰ এয়া লিখিছে, এওঁ দেখুৱাই আছোঁ সময়টো 1 মিনিটৰ ভিতৰত লিখি কমপ্লিট কৰাটো এটা অভ্যাস কৰিব লাগে। অভ্যাস আপুনিও অভ্যাস কৰক, এইটো আপোনাৰ অনুপ্ৰেৰণা যোগাব ভিডিঅ'টোৱে। আপুনিও কৰি চাব পাৰে, মন যাব। প্ৰেক্টিচ কৰিলে এনেধৰণে লিখি শেষ কৰিব পাৰিব। ইতিমধ্যে 56টা হৈছেগৈ, 70টা হৈছেগৈ, তৎক্ষণাত 1 মিনিটৰ ভিতৰত লিখাটো ইমান সহজ নহয়। ধুমধাম লিখি আছে, সেই হওঁ 1 মিনিট হওঁ হৈছে। মোৰ ইউটিউব চেনেল এটা আছে যে, মই তালৈ বুলি লৈ আছিলোঁ, ইতিমধ্যে লৈ ল'লোঁ। ইউটিউব চেনেলটোত দিম, ৰাজীৱ মীৰৰ ব্লগ মোৰ ইউটিউব চেনেলটোৰ নাম। মই নতুনত্ব আনিবলৈ চেষ্টা কৰি আছোঁ মোৰ ইউটিউব চেনেলটোৰ জৰিয়তে। মানে ছাবস্ক্ৰাইবাৰ হোৱা নাই, বন্ধুসকলে ইমান কৰিব বিচৰা নাই, কৰি থকা হৈছে, তথাপি চেষ্টা কৰি আছোঁ। নাজানো আৰু, মানে আছিলে আমাৰ সুদেশ নাথ ভিয়া। সুদেশ নাথ ভিয়া ইতিমধ্যে লিখি দেখুৱালে আৰু তেওঁ আমি সাক্ষাৎকাৰ ল'লোঁ। আপুনি ঘৰতে ট্ৰাই কৰিব, নিশ্চয় পাৰিব। মই ইউটিউবত আচলতে সাংবাদিক হিচাপে বাতৰি মানে চেনেললৈ নিউজ ল'বলৈ আহি তেওঁ ইউটিউবত দেখি লৈছোঁ। সেইটো 42টা ছাবস্ক্ৰাইবাৰ আছে, এনেই কম মানুহ আছে, টেনশ্যন নাই। বেয়া হ'লেও আপোনালোকে 42টা মানুহে দেখিব, গতিকে ভিডিঅ'টো কৰিলোঁ। যদি ভাল পায় কোনোবা বন্ধুসকললৈ দিব, তেতিয়া বেছি মানুহে পাব। ধন্যবাদ, আন এটা ভিডিঅ'লৈ আহি আছোঁ।